সাতাশটি হব আগতে আমি একৰ পৰা বিশলৈ শিকিলোঁ এঘাৰৰ পৰা ত্ৰিশলৈ শিকিলোঁ একৈশৰ পৰা চল্লিশলৈ পঢ়িলোঁ একত্ৰিশৰ পৰা পঞ্চাশলৈ পঢ়িলোঁ এইবাৰ আমি একৰ পৰা পঞ্চাশলৈকে একেলগে পঢ়িম দেই এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন একত শূন্য এক দহ এক দহ এক এঘাৰ এক দহ দুই বাৰ এক দহ তিনি তেৰ এক দহ চাৰি চৈধ্য এক দহ পাঁচ পোন্ধৰ এক দহ ছয় ষোল্ল এক দহ সাত সোতৰ এক দহ আঠ ওঠৰ এক দহ ন ঊনৈছ দুই দহ এক বিশ দুই দহ এক একৈশ দুই দহ দুই বাইশ দুই দহ তিনি তেইছ দুই দহ চাৰি চৌব্বিছ দুই দহ পাঁচ পঁচিছ দুই দহ ছয় ছাব্বিছ দুই দহ সাত সাতাইছ দুই দহ আঠ আঠাইছ দুই দহ ন ঊনত্ৰিছ তিনি দহ একত্ৰিছ তিনি দহ এক একত্ৰিছ তিনি দহ দুই বত্ৰিছ তিনি দহ তিনি তেত্ৰিছ তিনি দহ চাৰি চৌত্ৰিছ তিনি দহ পাঁচ পঁয়ত্ৰিছ তিনি দহ ছয় ছয়ত্ৰিছ তিনি দহ সাত সাতত্ৰিছ তিনি দহ আঠ আঠত্ৰিছ তিনি দহ ন ঊনচল্লিছ চাৰি দহ চল্লিছ চাৰি দহ এক একচল্লিছ চাৰি দহ দুই বিয়াল্লিছ চাৰি দহ তিনি তিৰাল্লিছ চাৰি দহ চাৰি চৌচল্লিছ চাৰি দহ পাঁচ পঞ্চল্লিছ চাৰি দহ ছয় ছিয়াল্লিছ চাৰি দহ সাত সাতচল্লিছ চাৰি দহ আঠ আঠচল্লিছ চাৰি দহ ন ঊনপঞ্চাছ পাঁচ দহ পঞ্চাছ মানে আমি একৰ পৰা পঞ্চাছলৈকে আজি শিকিলোঁ তোমালোকে বাৰে বাৰে পঢ়িবা দেই তেতিয়াহে ছয় পাৰিবা ন ভাল হৈছে ন ভাল লাগিছে চাগে সকলোৰে বঢ়িয়া মোৰো ভাল লাগিছে তোমালোকক পঢ়াই আহি পেলাই